একগৰাকী বদৰ দিন আজমলে প্ৰত্যেকখন সমাজত একো একোটা গৰু কুৰবান দিবৰ কাৰণে তেওঁ নিজেই দেই তেওঁ নিজেই দিয়ে মুছলমান সমাজক গৰুৰ বিকল্প হিচাপে মহ আৰু আপোনাৰ খাচী দেখুৱাই দিছে গতিকে মুছলমান সমাজখনক আচলতে তেওঁ কি বুজাব বিচাৰিছে মই নাজানো কিন্তু মুছলমান সমাজে কি নাজানে নেকি যে গৰুৰ বিকল্প হিচাপে কি কুৰবানী দিব লাগে সেই কথাটো জানেই মুছলমান সমাজে এইবোৰ ৰাজনীতি তেওঁলোকে বন্ধ কৰিব লাগে আৰু কোনো পৰ্যায়ে সংখ্যালঘু ৰাইজক লৈ তেওঁলোকে হেতালি খেলা বন্ধ কৰক বুলি এই কথাটো আমি সকীয়াই দিছোঁ তেওঁলোকৰ ব্যৱসায় কৰিব ব্যৱসায় কৰক কোনো কথা নাই কিন্তু অসমৰ খিলঞ্জীয়া যিসকল সংখ্যালঘু লোকসকল আছে তেওঁলোকক লৈ তেওঁলোকে কিন্তু ৰাজনীতি নকৰিবৰ কাৰণে মই আহ্বান কৰিছোঁ কথাটো হৈছে তেওঁ আহ্বান জনাইছে যেন মুছলমান সমাজক গৰুৰ বিকল্প হিচাপে মহ আৰু আপোনাৰ খাচী দেখুৱাই দিছে গতিকে মুছলমান সমাজখনক আচলতে তেওঁ কি বুজাব বিচাৰিছে মই নাজানো কিন্তু মুছলমান সমাজে কি নাজানে নেকি যে গৰুৰ বিকল্প হিচাপে কি কুৰবানী দিব লাগে সেই কথাটো জানেই মুছলমান সমাজে গতিকে এইবোৰ কথা বতৰাৰ পৰা আজমল ডাঙৰীয়া অলপ বিৰত থকাটো উচিত বুলি মই উপলব্ধি কৰোঁ কাৰণ কোনো পৰ্যায়ে কাৰোবাৰ এজেণ্ট হয় আৰু সংখ্যালঘু ৰাইজক কিন্তু তেওঁলোকে বিপদে পৰিচালিত কৰিব খোজে এই কথাটো অতি স্পষ্ট কথা আৰু তেওঁ যেন আহ্বান জনাইছে ইয়াত আহ্বান জনোৱাৰ পৰিস্থিতিটো ক'ত আহিছে কাৰণ যিহেতু এখন বিল আছে বিলখনত গো সুৰক্ষা বিল এখন আছেই যিখন বিলত অতি স্পষ্টভাৱে কিছুমান নীতি নিয়ম চৰকাৰে বান্ধি দিছে আৰু নীতি নিয়মসমূহ আছেই তাত গতিকে গো কুৰবানী দিব নালাগে বুলি বা দিয়াৰ বিকল্প হিচাপে তেনে কথা বতৰাৰ এতিয়ালৈকে পৰিৱেশ আৰু পৰিস্থিতিৰ সন্মুখীন হোৱা নাই যিহেতু চৰকাৰৰ কিছু নীতি নিয়মৰ মাজত আছে গতিকে গো কুৰবানী কিয় দিব নোৱাৰে মোৰ প্ৰশ্নটো তাত হয় যদি গো কুৰবানী দিব নালাগে তেনেহ'লে গো বজাৰসমূহ কিয় আজি ঈদৰ সময়ত খোলা হৈ আছে অসমৰ বিভিন্ন প্ৰান্তত গতিকে এইবোৰ ৰাজনীতি তেওঁলোকে বন্ধ কৰিব লাগে আৰু কোনো পৰ্যায়ে সংখ্যালঘু ৰাইজক লৈ তেওঁলোকে হেতালি খেলা বন্ধ কৰক বুলি এই কথাটো আমি সকীয়াই দিছোঁ আজমল ডাঙৰীয়া আচলতে কেৱল বিজেপি চৰকাৰৰ নেতৃত্বত তেওঁলোকে এটা ভিতৰুৱা বুজাবুজি কৰি আৰু সংখ্যালঘু ৰাইজক কিন্তু তেওঁলোকে একদম সম্পূৰ্ণৰূপে ধূলিচ্ছাত কৰি দিবৰ কাৰণে তেওঁলোকক অধিকাৰখিনি তেওঁলোকে কিন্তু তেওঁ খৰ্ব কৰিব বিচাৰিছে তেওঁলোকৰ ব্যৱসায় কৰিব ব্যৱসায় কৰক কোনো কথা নাই কিন্তু অসমৰ খিলঞ্জীয়া যিসকল সংখ্যালঘু লোকসকল আছে তেওঁলোকক লৈ তেওঁলোকে কিন্তু ৰাজনীতি নকৰিবৰ কাৰণে মই আহ্বান কৰিব খুজিছোঁ কিন্তু গতিকে আজমল ডাঙৰীয়া আহ্বান জনোৱা কোনো পৰিস্থিতিৰ পৰিৱেশ ইয়াত সৃষ্টি হোৱা নাই গতিকে তেওঁ এইবোৰ কথা বতৰা তেওঁ যাতে আৰু পুনৰবাৰ যাতে নকয় আমি আহ্বান জনাইছোঁ আৰু সকীয়াই দিব খুজিছোঁ যেনে এনেকুৱা মন্তব্য পুনৰবাৰ যাতে তেওঁলোকে যাতে নকৰে কিন্তু দেই যিগৰাকী বদৰ দিন আজমলে প্ৰত্যেকখন সমাজত একো একোটা গৰু কুৰবান দিবৰ কাৰণে তেওঁ নিজেই দেই তেওঁ নিজেই দিয়ে মুছলমান সমাজক তেওঁ নস্যাত কৰিব পাৰিব নেকি এই কথাখিনি যদি নস্যাত কৰে তেনেহ'লে প্ৰমাণ সহকাৰে মই দেখুৱাই দিব পাৰিম গতিকে কি বুজাব খুজিছে মই আমি আচলতে বুজাজনেতো বুজিছোঁৱেই গতিকে তেওঁলোকে এইবোৰ মন্তব্যৰ পৰা তেওঁলোকে বিৰত থাকিবৰ কাৰণে আহ্বান জনাইছোঁ অসমৰ প্ৰত্যেকটো জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো ভাষা ভাষীৰ মাজত তেওঁলোকে সমন্বয় প্ৰতিষ্ঠা কৰাৰ দূৰত তেওঁলোকে কিন্তু বিকল্প চিন্তাধাৰা লৈছে কেৱল মাত্ৰ জাতিটোক ভাগ ভাগ কৰি এনেকুৱা ধৰণৰ ৰাজনীতিৰ মুনাফা তেওঁলোকে আদায় কৰিব খুজিছে